বলেৰো গাড়ী এটা হাফ ব্রিজিং কৰিম হাফ ব্রিজিংৰ কাৰণে এটা খুলি লোৱা হল বৰ্তমান ব্ৰেক মিলোৱা কাম ব্ৰেকটো প্ৰথম মিলাইছিলোঁ কিন্তু মিলোৱা হোৱা নাছিল এতিয়া আকৌ চকা খুলি কেনে এবাৰ মিলাবলগীয়া হৈ আছে চকা খুলি মিলাম এবাৰ নিউট্ৰেল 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 দিয়া গাড়ীখন আমাৰ এখেত হৈছে বলেৰো গাড়ী এক্সপাৰ্ট হাফ হওক গ্ৰিচিং হওক যিকোনো ক্ষেত্ৰত এক্সপাৰ্ট হয় এখেত মিষ্টাৰ সোনু খান মিষ্টাৰ সোনু খান ল'ৰাটো বহুত ভাল ল'ৰা হয় ধৰু মত আহি ন ময়ো ইমান বেয়া ল'ৰা নহয় ময়ো ভালেই হয় পিছফালে এইজন ল'ৰা এজন ৰখি আছে দেখিছে নহয় এখেতে গাড়ীৰ মালিক হয় তেখেতে লাজ কৰি আছে লাজ কৰিছা নেকি লাজ নকৰিবা বাই ক'ৰ পৰা আহিছা তুমি কৈ দিয়া অঁ ক'ৰ পৰা আহিছা আপুনি ক'ৰ পৰা কেতিয়াৰ পৰা ব্লগ ষ্টাৰ্ট কৰিলে এইটো কওক আগতে আমাৰ এখেতে ড্ৰুঙৰ পৰা আহিছে বহুত দূৰৰ পৰা আমাৰ ইয়াত কাম কৰাবলৈ কাৰণে ভাল কাম হয় সেইটো কাৰণে ট্ৰাই কৰি চাব পাৰা আছে নহয় ট্ৰাই কৰি চোৱা কি কৰি আছ এই পিনটো টাইট দিলে এইটো টাইট হয় ন এডজাষ্টাৰ এডজাষ্টাৰ এইটো এডজাষ্টাৰ হয় এইটো টানিলে কিছুমানৰ এইটো নাথাকে এইটো টানিলে মানে হেৰি হৈ যায় বঢ়িয়া লোকেল বয় না লোকেল ল'ৰা বয় বয় হৈছেনে মিষ্টাৰ হৈ গ'ল ন একদম সুন্দৰ এইটো পাৰফেক্ট পাৰফেক্ট হৈ গ'ল হৈ যাব আৰু এইটো দিয়া এই এইটো হুইল লেন্স এইটো হুইল লেন্স হয় এইটো দি চকা টাইট দিয়ে বাই পিছত লগ পাম See you again.